কৃষ্ণ শ্ৰীমদ ভাগৱত তৃতীয় স্কন্ধ দেৱহূতিৰ জীৱমুক্তি দুলৰী। দেৱহূতি দেৱী কৃষ্ণ পদ সেৱী মুকুত ভৈলা যথাত সিদ্ধ পদ নাম নাহিকে উপাম ক্ষেত্ৰ এক ভৈলা তাত মহাপুণ্যতম ক্ষেত্ৰ মনোৰম তলৈক ভৈল পখ্যাত তাত নৰচয় মৰি সিদ্ধ হয় পাতক কৰি বিঘাত ৰাম যোগ বলে সিটো মন শুদ্ধ কৰি এৰিলন্ত কলে বৰ সেহি দেহে তান ভৈল এক নদী নাহি তাৰ পতন্তৰ নামত সি সিদ্ধা বিনাশে অবিদ্যা সিদ্ধ হবু সেৱা কৰে কপিল পূৰ্ভুৰ মহিমা প্ৰচুৰ শুনিও কয়াত পৰে মাতৃৰ অনুজ্ঞা পায়া ভগৱন্ত পিতৃৰ আশ্ৰম লৰি অপূৰ্ব উত্তৰ দিশক লাগিয়া কৌতূহলে গহিলা লৰি সিদ্ধ মুনিগণ গন্ধৰ্ব চাৰণ যতয় পেচৰাচয় চতুৰ্ভীতি বেৰি স্তুতি কৰি চলে প্ৰভু হৈও জয় জয় পথে পথে আহি যত দেৱ ঋষি পৰি পৰি প্ৰণাম তা সম্বাৰ মহা কুশল চিন্তিয়া চলি যান্ত কৃপাময় ৰাম এহি মতে গৈ পাইলা প্ৰভু যাই লৱণ সমুদ্ৰ পাশ আহিলা ঈশ্বৰ জানি সমুদ্ৰৰ মনত ভৈল উল্লাস পূজাৰ সম্ভাৰ ধৰিয়া অপাৰ তেতিখনে আইলা লৰি দণ্ডৱতে পৰি কৰিলা প্ৰণাম জয় জয় কৃষ্ণ ৰৰি ৰাম উঠি নম্ৰ ভাৱে ঈশ্বৰ কটাৱে দিলন্ত দিবয়াসন চৰণ ধুৱাই নানামতে পূজি বুলিবে লৈলা বচন সমুদ্ৰ বুদতি ও গতিৰ গতি
তুমি প্ৰভু কৃপাময় তোমাৰ অৰুণ চৰণ দেখিলোঁ মোৰ ভৈল ভাগ্যোদয় ৰাম আজিহে জনম সামফল কৰিলোঁ নিষ্ঠুৰিলোঁ সবে ক্লেশ মইতো জুভিত কৰোঁ কিবা কীত কৰিও তাকয়া দেশ পাছে তীৰ্থৰাজ বুজি সবে কাজ ভৈলায়াতি ৰংগ মন উত্তম কৰিয়া গৃহে সমন্বিতে দিলা দিৱস্থলে থান ৰাম পাছে ভগৱন্ত তথা ৰহিলন্ত পৰম যোগ আচুৰি মহাতত্ত্বজ্ঞানী সাংখ্যচাৰ্য সবে থাকে নিতে সেৱা কৰি ৰাম কপিল ঈশ্বৰ আজিও আচন্ত সাংখ্য পথ পৰ্বতাই তিনিও লোকৰ কুশলক মাত্ৰ চিন্তন্ত প্ৰভু সদায় ৰাম শুনিলা বিদুৰ কপিল প্ৰভুৰ যতে মহিমা গণ তুমি যিটো মুত কৰিলা প্ৰশ্ন কৰিলোঁ সবে বৰ্ণন ৰাম দেৱহূতি সমে কপিল প্ৰভুৰ পবিত্ৰ সম্বাদ উচয় তাক কহি মই তোমাৰ মনৰ চেদিলোঁ সবে সংশয় আবে ইটো কথা শ্ৰৱণে কীৰ্তনে হুৱে ফল যেন মত তোমাৰ আগত কৰোঁ বৰ্ণন শুনিও পাপ সাম্প্ৰত ৰাম কপিল মুনিৰ মহাগুহ্যতম আকৌ যিটো নৰগণ ঈশ্বৰ কৃষ্ণ মনে মন পৱসেয়া শ্ৰৱণ কৰে কীৰ্তন তেবে তাৰা সবে প্ৰাণ মাধৱৰ পাদ পদ্মে পাইবে ঠাই যাহাত কৰিয়া মহাফল আৰু কদাচিতো নাই ৰাম বৈষ্ণৱ সহিতে হুৱে মিত্ৰৱতী কথাত মিলয় ৰতি ঈশ্বৰ কৃষ্ণ তবাহে নিত্যাগত কেৱল প্ৰেম ভকতি গুছে ভৱ ভয় কৃষ্ণ প্ৰিয় হয় আনন্দ আতিল ভয় শ্ৰৱণ কীৰ্তন কৰে যিটো জন
সমস্তে তাক নময় ইৰাম এহি বুলি ঋষি মৈতে হৰিষি মুনেৰো হিলন্ত তথা কপিল চৰিত্ৰ পৰম পবিত্ৰ সমাপতি ভৈল এথা ইৰাম তৃতীয় স্কন্ধৰ পদ ৰুচিকৰ শুনা সভাসদ ছয় স্কন্ধু এটাৱত ভৈলা সমাপত কৃষ্ণ হুয়ুজ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম ৰাম কৃষ্ণ কৃষ্ণ হৰি ৰাম